पूरा हिंदुस्तान समझता है कि चौकीदार चोर है। हर अफसर कहता है कि चौकीदार। सुप्रीम कोर्ट ने कहा कि हिंदुस्तान का चौकीदार चौकीदार चोर है बुली मैं मिसा कोई कैसिलु। উচ্চতম ন্যায়ালয়ত নিজৰ ভুল স্বীকাৰ কৰিলে ৰাহুল গান্ধীয়ে। নিজৰ ভুলৰ বাবে উচ্চতম ন্যায়ালয়ত দুখ প্ৰকাশ কৰিলে ৰাহুল গান্ধীয়ে। লোকসভা নিৰ্বাচনত এইবাৰ যলৈকে প্ৰচাৰ চলাবলৈ গৈছে তাতেই কেৱল ৰাহুল গান্ধীৰ এটাই শ্লোগান, চৌকিদাৰ চোৰ হে। এই শ্লোগানক নিৰ্বাচনী ইস্যু হিচাপে ললে যদিও তৃতীয় পৰ্যায়ৰ ভোট গ্ৰহণৰ এদিন পূৰ্বে ৰাহুল গান্ধী আৰু কংগ্ৰেছৰ বাবে মুখ্য আঘাত। যোৱা 10 এপ্ৰিলৰ নিৰ্বাচনী সভাত উচ্চতম ন্যায়ালয়ৰ উদ্ধৃতি দি ৰাহুল গান্ধীয়ে এক মন্তব্য কৰিছিল য'ত তেওঁ কৈছিল চৌকিদাৰ চোৰ হে, আৰু এই কথা উচ্চতম ন্যায়ালয়েও মানি লৈছে। सुप्रीम कोर्ट ने कहा कि हिंदुस्तान का चौकीदार, ये देखो क्या कमाल हुआ। উচ্চতম ন্যায়ালয়ৰ উদ্ধৃতি দি ৰাহুল গান্ধীয়ে কৰা এই মন্তব্যৰ বিৰুদ্ধে বিজেপি নেত্ৰী মীনাক্ষী লেখিৰ আবেদন সৰ্বোচ্চ ন্যায়ালয়ত। ন্যায়ালয়ৰ অৱমাননা আৰু মানহানিৰ গোচৰ ৰুজুৰ বাবে দাবী তুলিলে মীনাক্ষী লেখিয়ে, আৰু ইয়াৰ পিছতে ৰাহুল গান্ধীয়ে এই মন্তব্য মিছাকৈ কৈছিলে বুলি ক'লে সৰ্বোচ্চ ন্যায়ালয়ত। নিজৰ ভুল স্বীকাৰ কৰি সৰ্বোচ্চ ন্যায়ালয়ত দাখিল কৰা শপতনামাত ৰাহুল গান্ধীয়ে ক'লে, মই মিছা মাতিছিলোঁ, নিৰ্বাচনী উত্তেজনাৰ মাজত মই এই মন্তব্য কৰিছিলোঁ আৰু বিৰোধীয়ে মোৰ মন্তব্যৰ অপব্যৱহাৰ কৰিছিল। So this is an admission of guilt by Rahul Gandhi, and today he stands completely as a guilty individual in the court of public opinion as well. He's received notices from the court, and the court will decide, honorable court will adjudicate on the affidavit given by him. But today in public opinion, Rahul Gandhi is a liar of the first order, who has only been manufacturing lies only for the sake of political advancement and expediency. উচ্চতম ন্যায়ালয়ত নিজৰ ভুল স্বীকাৰ কৰিলে যদিও ৰাহুল গান্ধীয়ে এতিয়াও এৰা নাই এই শ্লোগান। এবাৰ নিজৰ মুখেৰে নহয় নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈ কংগ্ৰেছ কৰ্মীৰ মুখেৰে কোৱালে চৌকিদাৰ চোৰ হে। নৰেন্দ্ৰ মোদীজী ডৰো মত, নৰেন্দ্ৰ মোদীজী ডৰো মত, চৌকিদাৰ চৌকিদাৰ। আৰু পুনৰবাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক প্ৰত্যাহ্বান ৰাহুল গান্ধীৰ। মই নৰেন্দ্ৰ মোদীজীক চেলেঞ্জ কৰোঁ, ৰেচকোৰ্চ ৰোড মে কহিঁ ভি ভ্ৰষ্টাচাৰ পে মুঝসে 15 মিনিট ডিবেট কৰ লে, ভ্ৰষ্টাচাৰ পে ওপেন ডিবেট, এক মই হোঁগা এক নৰেন্দ্ৰ মোদী হোঁগে, বাত কৰেংগে 15 মিনিট বাত হোগি। মই আপকো বতা ৰহা হোঁ নৰেন্দ্ৰ মোদীজী হিন্দুস্তান কে সামনে আপনা মুহ নহীঁ দিখা পায়েঙ্গে, দুধ কা দুধ পানি কা পানি হো জায়েগা। নরেন্দ্র মোদি জি, নরেন্দ্র মোদি জি আইয়ে চ্যালেঞ্জ উঠাইয়ে, আইয়ে ভ্রষ্টাচার পে বাত করতে। নরেন্দ্র সুনিয়ে সুনিয়ে, নরেন্দ্র মোদি জি, নরেন্দ্র মোদি জি, নরেন্দ্র ঠেরিয়ে ঠেরিয়ে ঠেরিয়ে, নরেন্দ্র মোদি জি ডরো মত, নরেন্দ্র মোদি জি ডরো মত, চৌকিদার চৌকিদার। রাহুল গান্ধীয়ে মিছা মাতিছিলু বুলি কই উচ্চতম ন্যায়ালয়ত ভুল স্বীকার করিলে, আৰু ৰাহুল গান্ধীয়ে দুখ প্ৰকাশ কৰাৰ পিছত সৰ্বোচ্চ ন্যায়ালয়ে কি ৰায়দান কৰে সেয়া গম পোৱা যাব শুকুৰবাৰে। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।